নমস্কাৰ মোৰ চেনেল মাজুনিজ কিচেনলৈ আপোনালোকক আদৰণি জনাইছো। আজি মই বনাম আপোনালোক সকলোৰে প্ৰিয় টমেটো চাটনি। মোৰ ৰেচিপিটো যদি আপোনালোকৰ ভাল লাগে তেতিয়া হলে মোৰ চেনেলটো সাবস্ক্ৰাইব কৰিব আৰু জৰুৰ বেল আইকন প্ৰেছ কৰিব যাতে মোৰ নতুন নতুন ৰেচিপিৰ আপডেট আপোনালোকে পাই থাকে। টমেটো চাটনি বনাবৰ কাৰণে মই 4টা টমেটো লৈছো। এইকেইটা মিক্সিত দি পিউৰে কৰি লৈছো। 1/4 কাপ চেনি লৈছো। এটা শুকান জলকীয়া লৈছো, গোটা সৰিয়হ লৈছো, গোটা চফ লৈছো, কালজিৰা লৈছো, এখিলা তেজপাত লৈছো। ৰিফাইন তেল লৈছো আৰু আন্দাজ অনুসৰি নিমখ লৈছো। মই এখন টেৱা গেছত উঠাই দিছো। এতিয়া মই টমেটো চাটনিত ব্যৱহাৰ হোৱা মছলাখিনি বনাই লম। তাৰ কাৰণে প্ৰথমে মই শুকান জলকীয়াটো দিছো, হেকি লম। শুকান জলকীয়াটো কলা হৈ গৈছে। এতিয়া মই ইয়াত চফখিনি দি দিম। কালজিৰাখিনি দি দিম। এতিয়া এইখিনি মই অকমান হেকি লৈছো। এইখিনি হৈ গৈছে, ৰঙা হৈ গৈছে অকমান। এতিয়া এইখিনি মই বটি লম। আমাৰ মছলাখিনি বটা হৈ গৈছে। পেন এখন গেছত উঠাই দিছো। এতিয়া ইয়াত মই তেল দি দিম। তেলখিনি গৰম হ'বলৈ দিম। তেলখিনি গৰম হৈ গৈছে। এতিয়া মই প্ৰথমে তেজপাতখন দিম। গোটা সৰিয়হখিনি দি দিম। এতিয়া ইয়াত মই পিউৰিত টমেটোখিনি দি দিম। নিমখ দিম। এতিয়া এইখিনি মই অকমান উতল আহিবলৈ দিম। এতিয়া ইয়াত মই চেনিখিনি দি দিম। ইয়াত মই বটি লোৱা মছলাখিনি দি দিম। ভালকে মিক্স কৰি দিম এইখিনি। এইখিনি এতিয়া মই অকমান ডাঠ হ'বলৈ দিম। গেছটো মিডিয়াম কৰি দিছো। আমাৰ টমেটো চাটনি হৈ গৈছে। এতিয়া মই গেছটো অফ কৰি দিম।
এই ৰেচিপি আৰু ভিডিঅ' যদি আপোনালোকৰ ভাল লাগিছে তেতিয়াহ'লে লাইক কৰিব, কমেণ্ট কৰিব আৰু প্লিজ শ্বেয়াৰ কৰিবলৈ নাপাহৰিব।